আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে NATO NATO বৰ্তমান সমগ্ৰ বিশ্বতে চৰ্চিত এটা বিষয় এনেকুৱা বহুলভাৱে চৰ্চিত বিষয়বোৰৰ পৰাই পৰীক্ষাত প্ৰশ্ন আহে হেহে আজি আমি এই বিষয়টো বাছি লৈছো যাতে ইয়াৰ পৰা পৰীক্ষাত আহিব পৰা প্ৰশ্ন কিছুমানৰ আভাস আপোনালোকক দিব পাৰো ভিডিওটো শেষলৈকে চাব কাৰণ ইয়াত আলোচনা কৰা প্ৰশ্ন উত্তৰবোৰে আপোনালোকক আগন্তুক পৰীক্ষাবোৰত যথেষ্ট সহায় কৰিব NATOৰ বিষয়ে প্ৰথম প্ৰশ্নটো হৈছে NATOৰ সম্পূৰ্ণ নাম কি এই প্ৰশ্নটোৰ উত্তৰ হৈছে নৰ্থ আটলান্টিক ট্ৰিটি অৰ্গানাইজেশ্যন অসমীয়াত ইয়াক উত্তৰ আটলান্টিক চুক্তি সংগঠন বুলি কোৱা হয় এটো হৈছে NATOৰ ফুল ফৰ্ম 2 নং প্ৰশ্ন কেতিয়া NATOৰ গঠন হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হৈছে 4 এপ্ৰিল 1949 চন 1949 চনৰ 4 এপ্ৰিলত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৱাশ্বিংটনত বেলজিয়াম কানাডা পৰ্তুগাল ডেনমাৰ্ক ফ্ৰান্স আইসল্যান্ড ইটালী লাক্সেমবাৰ্গ নৰৱে নেদাৰল্যান্ডছ গ্ৰেট ব্ৰিটেন আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাজত এখন চুক্তি স্বাক্ষৰিত হয় আৰু এই চুক্তি অনুসৰিয়ে NATO গঠন কৰা হয় 3 নং প্ৰশ্ন NATOৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত প্ৰশ্নটোৰ উত্তৰ হৈছে ব্ৰুছেলছ বেলজিয়ামৰ ৰাজধানী ব্ৰুছেলছত NATOৰ মুখ্য কাৰ্যালয় অৱস্থিত 4 নং প্ৰশ্ন NATOৰ বৰ্তমান মহাসচিব গৰাকীৰ নাম কি এই প্ৰশ্নটোৰ উত্তৰ হৈছে জেন্স ষ্টলটেনবাৰ্গ 5 নং প্ৰশ্ন NATOৰ আধিকাৰিক ভাষা কি আধিকাৰিক বা অফিচিয়েল ল্যাঙ্গুৱেজ এই প্ৰশ্নটোৰ উত্তৰ হৈছে ইংৰাজী আৰু ফৰাচী NATOৰ কাৰ্যালয়ৰ কামকাজ ইংৰাজী আৰু ফৰাচী ভাষাত কৰা হয় 6 নং প্ৰশ্ন সামূহিক সুৰক্ষাৰ কথা NATOৰ কোনটো অনুবন্ধত বৰ্ণনা কৰা হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে 5 নং অনুবন্ধ ইয়াত কালেক্টিভ সিকিউৰিটিয়ে এইটো কথা বুজাইছে যে NATOৰ কোনো সদস্য দেশলৈ যদি কোনো সংকট বা ভাবুকি আহে তেতিয়া NATOৰ অন্তৰ্ভুক্ত সকলো সদস্য দেশে একগোট হৈ সেই সংকট বা ভাবুকিৰ বিৰুদ্ধে থিয় হ'ব এই কথাখিনি NATO চুক্তিৰ 5 নং আৰ্টিকুলত উল্লেখ আছে গতিকে এইটো এটা ইম্পৰ্টেন্ট প্ৰশ্ন 7 নং প্ৰশ্ন NATOৰ বৰ্তমান সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান উত্তৰ হৈছে 30 NATOৰ বৰ্তমান সদস্য ৰাষ্ট্ৰৰ সংখ্যা হৈছে 30 এই সদস্য দেশসমূহৰ স্বাধীনতা আৰু নিৰাপত্তা সুনিশ্চিত কৰাই হৈছে NATOৰ মুখ্য উদ্দেশ্য গতিকে NATO গঠনৰ উদ্দেশ্য কি আমি গম পালো ইয়াৰ সদস্য দেশসমূহৰ স্বাধীনতা আৰু নিৰাপত্তা সুনিশ্চিত কৰাই হৈছে NATOৰ মুখ্য উদ্দেশ্য 8 নং প্ৰশ্ন NATOৰ 30তম সদস্য ৰাষ্ট্ৰ বা সদ্য অন্তৰ্ভুক্ত সদস্য ৰাষ্ট্ৰখনৰ নাম কি লেটেষ্ট মেম্বাৰ অফ NATO উত্তৰ হৈছে উত্তৰ মেচিডোনিয়া আমি যেহেতু গম পালো NATOৰ বৰ্তমান সদস্য ৰাষ্ট্ৰৰ সংখ্যা হৈছে 30 এই 30 নং স্থানত অন্তৰ্ভুক্ত হোৱা দেশখনে হৈছে উত্তৰ মেচিডোনিয়া উত্তৰ মেচিডোনিয়াই 2020 চনৰ 27 মাৰ্চত NATOৰ সদস্যপদ লাভ কৰে আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নলৈ 9 নং প্ৰশ্ন ইণ্ডিয়া NATOৰ সদস্য হয়নে এই প্ৰশ্নটোৰ উত্তৰ হৈছে নহয় বৰ্তমান সমগ্ৰ বিশ্বতেই ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ চৰ্চা চলি আছে এই ৰাছিয়া আৰু ইউক্ৰেইনো ভাৰতৰ দৰে NATOৰ সদস্য নহয় 10 নং প্ৰশ্ন NATOৰ কোনখন সদস্য ৰাষ্ট্ৰৰ কোনো সেনাবাহিনী নাই এই প্ৰশ্নটোৰ উত্তৰ হৈছে আইচল্যান্ড হৈছে NATOৰ এনে এখন সদস্য ৰাষ্ট্ৰ যাৰ কোনো সেনাবাহিনী নাই 11 নং প্ৰশ্ন কোনখন G7 দেশ NATOৰ সদস্য নহয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে জাপান G7 মানে হৈছে গ্ৰুপ অফ 7 বিশ্বৰ 7খন প্ৰধান উন্নত দেশ লগ হৈ G7 গঠন হৈছে আৰু এই 7খন দেশ হৈছে কানাডা ফ্ৰান্স জাৰ্মানী ইটালী জাপান গ্ৰেট ব্ৰিটেন আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ G7ৰ এই সদস্য দেশসমূহৰ একমাত্ৰ জাপানেই NATOৰ সদস্য নহয় 12 নং প্ৰশ্ন অলপতে NATO শীৰ্ষ সন্মিলন 2022 ক'ত অনুষ্ঠিত হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে ব্ৰুছেলছ অলপতে বেলজিয়ামৰ ৰাজধানী ব্ৰুছেলছত NATO সামিট 2022 অনুষ্ঠিত হৈছে আজি আমি NATOৰ বিষয়ে 12টা অতি দৰকাৰী প্ৰশ্ন আলোচনা কৰিলো যদি আপোনালোকে এই প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিবলৈ চেষ্টা কৰে মোৰ কষ্ট সাৰ্থক হ'ব ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলো কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিও আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলট ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিওৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ